এইফালে যদি চাই এটা পুখুৰী আছে, এটা বৃহৎ পুখুৰী, আৰু এইফালে যদি চাই সেউজীয়া, আৰু এই গোটেইখিনিৰ আঁৰৰ মানুহজন হৈছে এগৰাকী হোমিঅ'পেথিক চিকিৎসক। নলবাৰী জিলাৰ টিহুৰ হোমিঅ'পেথিক চিকিৎসক অশ্বিনী কুমাৰ কলিতাই দেখুৱাইছে কিছু কৃষি কৰ্মৰ নিদৰ্শন। নিজৰ কামৰ উপৰিও সেউজীয়া ভাল পোৱা এই মানুহজনে কিছু ব্যতিক্ৰমী কাম কৰিছে। মোৰ লগত অশ্বিনী কুমাৰ কলিতা আছে, মই কথা পাতিম। কেতিয়া মনলৈ আহিল আৰু কেতিয়া এয়া কামটো আৰম্ভ কৰিছিলা? এই মাটিখিনি মই ল'ব আজি 5 বছৰ হ'ল। মাটিখিনি লোৱাৰ পিছতে মই চাৰিওফালে পকী ৱালটো দিলোঁ। দিয়াৰ পিছতে ব্যতিক্ৰমী চিন্তা মোৰ কিছু আহিল যে ইয়াতে মই যিহেতু গাঁৱত ডাঙৰ হৈ অহা ল'ৰা, মানে কৃষি কৰ্মৰ লগত জড়িত আছিল আমাৰ পৰিয়াল, গতিকে মোৰো সেই নিচাটোৱেই আছে। গতিকে মই বহুত কষ্ট কৰি পেলাই ইয়াত ফাৰ্ম এখন মানে প্ৰতিষ্ঠা কৰাৰ কাৰণে যত্ন কৰিলোঁ। চাৰিওফালে মানে পকী ৱাল চোৱাল দিয়াৰ পিছত ইয়াত মই আজি 2 বছৰ আগৰ পৰা মই কিছুমান প্ৰজেক্ট ইয়াত লৈছোঁ। কৃষি বিভাগৰ পৰাও কিছুমান সহায় সহযোগ মানে তেওঁলোকৰ উপদেশ কিছুমান লৈছোঁ, বা আপোনাৰ মীন বিভাগৰ পৰাও মই কিছুমান উপদেশ লৈ পেলাই ইয়াত এইটো বিচাৰি এইটো কৰিলোঁ। তাৰপিছত হৰ্টিকালচাৰ ফাৰ্ম হিচাপে মই এইখন ৰেজিষ্টাৰ কৰিলোঁ। গতিকে এতিয়া ইয়াত আপোনাৰ হাঁহ, মুৰ্গী, ছাগলী, গৰু, ফিচাৰী, বিভিন্ন খেতি, মুৰ্গীৰ ব্ৰইলাৰ মুৰ্গীৰ ফাৰ্মো এখন মই প্ৰতিষ্ঠা কৰিছোঁ ইয়াতে, মাছৰুমৰ ফাৰ্ম এখনো প্ৰতিষ্ঠা কৰিছোঁ। সময় ক'ত পায় আপুনি ৰখি চোৱাত ব্যস্ত হৈ থাকে? মই আচলতে সময় মানে কি, সময়টো মই মানে সাংঘাতিকভাৱে ব্যৱহাৰ কৰা বুলিয়ে কওঁ নিজে নিজে। ৰাতিপুৱা উঠিয়ে মই ঘৰত চাহ একাপ খাই পেলাই এই ফাৰ্মখনলৈকে আহোঁ। ফাৰ্মখনত আহি পেলাই ফাৰ্মত মানুহো আছে, মানুহৰ লগত মই প্ৰায় 9 বজালৈকে মই ইয়াতে তেওঁলোকৰ লগত ব্যস্ত হৈ যাওঁ। প্ৰায় 9 বজালৈকে মই ইয়াতে থাকোঁ। ইয়াত 9 বজাত ইয়াৰ পৰা গৈ পেলাই মই ক্লিনিকত বহোঁ। ক্লিনিকত বহি দুপৰীয়া 2 বজালৈকে মই ক্লিনিকত প্ৰায় থাকোঁ। 2 বজাৰ পিছত ঘৰত অকণমান ভাত তাত খাই মই আকৌ আবেলি এবাৰ ইয়াত পাৰিলে আহি যাওঁ। আকৌ 4 বজাৰ পৰা মই ক্লিনিকত বহোঁ। গতিকে সময়টো মই তেনেকৈয়ে আপোনাৰ মানে মিলাই আছোঁ। যুৱ প্ৰজন্মক কৃষিৰ প্ৰতি আগ্ৰহী কৰিব লাগিলে তেওঁলোকৰো কৰ্মস্পৃহা থাকিব লাগিব, তেওঁলোকৰ ধাউতি থাকিব লাগিব। চৰকাৰৰো বিভিন্ন কৰণীয় আছে, যিবিলাক বিভাগ আছে বিভাগবিলাকে জড়িত কৰিব লাগিব তেখেতসকলক। গতিকে আমি মই ব্যক্তিগতভাৱে যিটো দেখিছোঁ, বিভিন্ন বিভাগ যেনে আজি মীন বিভাগ হওক, কৃষি বিভাগ হওক, বা আপোনাৰ পশুপালন বিভাগ হওক, তেওঁলোকে এই যুৱ প্ৰজন্মক আচলতে আকৃষ্ট কৰিব পৰা নাই। হা, বিভিন্ন সুবিধাবিলাক যদি তেখেতসকলে তেনেকৈ দিয়ে, যুৱ প্ৰজন্মক যদি তেওঁলোকে শিকাই বুজাই লয়, যুৱ প্ৰজন্মটো কাম কৰিব পৰা বা স্পৃহা, কামৰ স্পৃহা থকা যুৱ প্ৰজন্ম বহুত আছে এতিয়াও, কিন্তু তেওঁলোকে আচলতে দিশহাৰা। তাৰো উপৰঞ্চি মই নিজা ব্যক্তিগতভাৱে এটা কথা কওঁ যে চৰকাৰৰ যিবিলাক আঁচনি, এই চৰকাৰে ফ্ৰী আঁচনিবিলাক বন্ধ কৰি দি পেলাই এই যে আপোনাৰ আজি মানে সহজলভ্য কৰি পেলাইছে, এই আঁচনিবিলাক বন্ধ কৰি দি কৰ্মৰ আঁচনিহে আচলতে প্ৰস্তুত কৰিব লাগিছে। মানে এই অঞ্চলতে আপুনি চাওক, বিঘাক বিঘাই মাটি এনে পৰি আছে, কিন্তু সেই মাটিবিলাকত যদি আজি জলসিঞ্চনৰ ব্যৱস্থা ভালদৰে কৰি দিয়ে, একোখন যদি কৃষি পামৰ নিচিনা ব্যৱস্থা কৰি দিয়ে, যুৱ প্ৰজন্মক যদি আকৃষ্ট কৰে, ইয়াতে লাখ লাখ টকা ইনকাম কৰিব পাৰে।